জামগুৰিহাটৰ শিল্পী নাট্যকাৰ লেখক নাথৰ কৃতিত্ব ৰাষ্ট্ৰীয় ছবি মহোৎসৱত পুৰস্কাৰ লাভ অন্ধকাৰৰ দুখৰ মুখ ছবিখনৰ শোণিতপুৰ জিলাৰ জামগুৰিহাটৰ এগৰাকী উদীয়মান শিল্পী নাট্যকাৰ পৰিচালক লেখক নাথৰ এক কথা ছবিয়ে ৰাষ্ট্ৰীয় পৰ্যায়ৰ ছবি মহোৎসৱত শ্ৰেষ্ঠ বঁটা লাভ কৰিবলৈ সক্ষম হৈছে। 2005 চনৰ পৰা বৰ্তমান সময়লৈকে সংস্কৃতিৰ পথাৰখন সাহিত্য আৰু সংস্কৃতিৰ চৰ্চা কৰি থকা গীতিকাৰ নাট্যকাৰ তথা পৰিচালক লেখক নাথৰ অন্ধকাৰৰ দুখৰ মুখ নামৰ শেহতীয়া ছবিখনে কলিকতাত অনুষ্ঠিত হোৱা জে চি এম এফ এফ নামৰ এটি ৰাষ্ট্ৰীয় পৰ্যায়ৰ ছবি মহোৎসৱ বেষ্ট ৰিয়েলিষ্টিক ধৰ্মা ফিল্ম হিচাপে পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হয়। উক্ত মহোৎসৱত মুঠ 12টা ভাষাৰ প্ৰায় 350খন ছবিয়ে অংশগ্ৰহণ কৰিছিল। বিগত সময়ছোৱাত লেখক নাথে সংস্কৃতিৰ বলুকালৈ ৰদালি নামত এখন কাব্য সংকলন নৃত্যনাটিকাৰ হিন্দী আৰু অসমীয়াত বহুতো গীত লিখি সুৰ দিয়াৰ উপৰিও একাংকিকা আৰু পূৰ্ণাংগ নাটককে ধৰি মুঠ 15খন নাটক আগবঢ়াই আহিছে। তেখেতে 9খন চুটি ছবি, 1খন VCDC আৰু 1খন পূৰ্ণাংগ কথা ছবিৰ জাল এ ডেঞ্জাৰাছ লাভ গেম কাহিনী চিত্ৰনাট্য সংলাপ আৰু পৰিচালনা কৰি দৰ্শকৰ বিপুল সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে। লেখক নাথে মুকাভিনয় মঞ্চ অভিনয়ৰ উপৰিও কেইবাখনো নৃত্য নাটিকা আৰু নাটক পৰিচালনা কৰি অসমৰ বিভিন্ন ঠাইত মঞ্চস্থ কৰি প্ৰাণমিত কৰা বৰাৰ কাহিনীৰে পুৰস্কাৰপ্ৰাপ্ত ছবিখনৰ চিত্ৰনাট্য সংলাপ আৰু পৰিচালনা আছিল লেখক নাথৰ। সংগীত পৰিচালনা লেখক নাথ আৰু প্ৰীতম কাশ্যপৰ ছবিখনত ন পুৰণি বহুত অভিনেতা অভিনেত্ৰীয়ে অভিনয় কৰি ছবিখনক আগবঢ়াই নিয়ে। অসমৰ সাংস্কৃতিক জগতখনলৈ উদীয়মান শিল্পী লেখক নাথে আগবঢ়োৱা অৱদানৰ বাবে জামগুৰিহাটবাসী সাংস্কৃতিক প্ৰেমী ৰাইজে সন্তুষ্টি প্ৰকাশ কৰি অভিনন্দন আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছে। জামগুৰিহাটৰ পৰা আনোৱাৰ আহমেদৰ ৰিপৰ্ট। আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে 2020 চনৰ শেহতীয়াকৈ ডিচেম্বৰ মাহত মুক্তিপ্ৰাপ্ত অন্ধকাৰৰ ধূসৰ মুখ নামৰ এখন ছবিয়ে কলিকতাত অনুষ্ঠিত ছবি মহোৎসৱত শ্ৰেষ্ঠ বাস্তৱবাদী ছবি হিচাপে পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছে। উক্ত ছবিখনৰ কাহিনী আছিল প্ৰাণমিত্ৰ বৰাৰ, চিত্ৰনাট্য সংলাপ আছিল মোৰ আৰু পৰিচালনা আছিল মোৰ, সংগীত পৰিচালনা আছিল মোৰ আৰু উদীয়মান কণ্ঠশিল্পী প্ৰীতম কাশ্যপৰ, সম্পাদনাও প্ৰীতম কাশ্যপে কৰিছে। ইয়াৰ আগতে জাল এ ডেঞ্জাৰাছ লাভ গেম নামৰ জামগুৰিহাটত পোনপ্ৰথমবাৰৰ বাবে নিৰ্মাণ হৈছিল মোৰ কাহিনী চিত্ৰনাট্য সংলাপ আৰু পৰিচালনা এখন ছবি। তাৰ উপৰিও মই 7-8খনমান চুটি ছবি নিৰ্মাণ কৰিছোঁ। তাৰ বিগত সময়ছোৱাত 2005 চনৰ পৰা 15খন একাংকিকা আৰু পূৰ্ণাংগ নাট মিলি 15খন নাটক লিখিছোঁ আৰু কেইবাটাও গীত লিখিছোঁ, সুৰ কৰিছোঁ। প্ৰীতমেও মোৰ কেইবাটাও গীত গাইছে। গতিকে আপোনালোকে আশা কৰোঁ আশীৰ্বাদ কৰিব আগলৈ কাম কৰি যোৱাত প্ৰেৰণা যোগাব বুলি আশা।